सुरत बिहु जानु लगा ना चुर गात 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 ने माटी दी नी मारी मौय असो बिहु तोली धूल पेपर होनी सुजे माँ অসহায় জীবনে
আজি কি কারণে কান্দিছে গোপনে কিয়নো গোপনে অসহায় জীবনে আজি কি কারণে কান্দিছে গোপনে কিয়নো গোপনে অসহায় জীবনে জীৱনৰে জুৰি ধূলি হৈ শুকাল কিনো হেৰা কতে লুকাল জীৱনৰে জুৰি ধূলি হৈ শুকাল তেজতে আছেনে ফুলতে আছেনে আকাশত আছেনে বতাহত আছেনে অসহায় জীৱনে আজি কি কাৰণে কান্দিছে গোপনে কিয়নো গোপনে অসহায় জীৱনে ৰাতি জয়াল পোহৰ নুমাল পতি পাবলৈ আৰু কতকাল ৰাতি জয়াল পোহৰ নুমাল পতি পাবলৈ আৰু কতকাল তেজতে আছেনে ফুলতে আছেনে আকাশত আছেনে বতাহত আছেনে অসহায় জীৱনে আজি কি কাৰণে কান্দিছে গোপনে কিয়নো গোপনে অসহায় জীৱনে আজি কি কাৰণে কান্দিছে গোপনে কিয়নো গোপনে অসহায় জীৱনে